মারওয়ারি গুলার শ্রেণীর বস্তা আছেন তাত্রই ঘুরিল বারো কোট গুলি করিলে ডাক্তর কোঠাত লেম সাকিয়ে কোনাই ইপিনে কানিমুনি হয়েছে তথাপিও দেখিল ডাক্তর মুখ টেমি যেন হয়েছে ভয়ত তথাপি হেপ ঢুকি কলে জুঙাল বলহু গড় দেখিছ তাত মারিলে নামটো কি আকৌ সুধিল ডাক্তরে কলে গুণাভি বৰদলৈ তারপর মুখ প্রায় থমক দিয়ার দরে দি কলে যা বলছো নয় দারোগা পালেহি মানে একেকুবে গিয়ে ডাক্তর পিছ চোতাল পাই গোসাইর ভনীক আইকন বাইদেউর আগত ওলালগে বাইদেউ উচপ খাই চিঞৰিব খুজিছিল মই কলো বাইদেউ নিচিঞৰিব মই ধনপুর সুধিলে কোরপা ওলালিহি তেনেতে দারোগার মাত শুনি কলো বাইদেউ এটা কথা নেপাতো মোর মুখলে চাই বুঝি পালে কলে যা সেই তাতে বাহিরা কোঠা এটা আছে তাতে বহি থাক মই চাহ করো গই আন্ধারে মুন্ধারে বহি রল ভাগরত আমনিত আশঙ্কাত প্রাণ একেবারে বাজ হং হু হয়েছে আন্ধার নহয় যেন ইন্দ্রজিতর নাক পাখাহে বান্ধি পেলালে কিছু সময়ের মূরত বাইদেউ মাতিলে ধনপুর মই সুদিল গোল নে দারোগা গোল বাইদেউ কলে তই চাহ খাই মই গলো গই বারান্দাত সজাই থা এখন টুলত বহি মেজত চাহ খালো সুজি দিছিল আর গরম চাহ খাই থাকুতে বাইদেউ কলে ভিনীদেউয়ের কলি বাইদেউর তালে গলেই তোক থাকিবলৈ কৈ গৈছে কিবা দরব লাগিলে লৈ যাবি তারপর সুদিলে কার কি হল মই বাইদেউ মুখলে চাই কলো কবলৈ লাজ লাগে বাইদেউ বাইদেউ হাঁহিলে গোসাই ছোৱালী যেতিয়া দেখিবলৈ ভাল হবই মই কবলৈহে পালো বাইদেউ কলে মাইকী মানুহ হব পাই মাত দিল অত্যাচার ও কলিজা দেই পুরি মরে তার কথা শুনিলে মানুষজনী বাঁচে নে নেবাছে ঠিক নাই বাইদেউ মুখখন সঁচাকৈ জয় পুরি গল দুঃখটো বুঝেতো মাইকী মানুষের শরীরে ধনপুরে বিড়ি হুবিলে খুব জোরে টান মারি বিড়িটা পেলাই দি কলে ভিবিকাই ডিঙিটো দেখুন শুকাই নিছে কড়িয়াত গাখীর আছে নেকি ভিবিরামর টোপোলাত একটা কড়িয়া আছিল তাতে অলপ দই গাখীর আছিল ভিবিরামে কড়িয়াটো উলিয়াই পাতখন খুলি কলে দুই হাত পাত মানিক পড়া রোল ধনপুরে হাত পাতি দই খালে ভিবিরামে কলপাত দিয়ে আকৌ বান্ধি থই কড়িয়াটো টোপোলাত থলে তারপর তিনিও যাবলৈ ধরলে বেলি লাহে লাহে পশ্চিম দিগন্তর কাক চাপিছে রোদর মহিমা নাইকিয়া হল দূরৈত বননি জিলিকিল বাটর দাঁতি শুকাবলৈ লওয়া পথারত পানির বন্ধ ডুঙা মাঝে মাঝে একোডাল লঠঙা গছ মানিক বৰাই সুধিলে তারপর কোৱাচোন কি হল সুভদ্রা জিলে নে নাই ধনপুরে কলে জিলে কথমপি জীবটো রোল ওরে রাতে কলি বাইদে মই চাই আছো কলি বাইদেউক টোপনিয়ে জোকালে মোকো জোকালে কিন্তু তথাপি চকু টিপ নমৰাকৈ ৰাতি পুৱাই দিলো ৰাতিপুৱা সুভদ্রাই চকু মিলিলে আমাক দেখি ভেলেঙি সৰৰ দৰে চাই ৰল চকুৰ পাহিবোৰ লেৰেলি পৰিল ডাক্তৰে জিলাৰ হাস্পাতাললৈ নিবলৈ ভাৰ দিলে মোক কিন্তু কেনেকৈ নিও কিবা ভাগ্য ভাল চহৰৰ পৰা ফুকন আহিছিলে গুৱাহাটীলৈ উভতি যাওঁতে সোমালে কলি বাইদেউৰ তাত কলি বাইদেউৰ লগত বৰ ভাৱ দেখিলো কোৱা মাত্ৰকে নিলে মোকো নিলে অৱশ্যে মানুহজনীক মটৰৰ পিছিটত খুৱাই দিলে আৰু মোক ভৰি পিঠানত বহিবলৈ ক'লে নহ'লে বোলে পুলিচে দেখিব তাৰপিছত হাস্পাতালত লেডিয়ে কিবা পৰীক্ষা কৰিলে আৰু দৰৱ দিলে ক'লে চিন্তা নাই উভতি আহিলোঁ আকৌ ফুকনৰ মটৰতে বৰ ধুনীয়া মানুহ ফুকন কন্দৰ্পৰ দৰে চেহেৰা কথা বতৰাও দা ডাঙৰীয়াৰ দৰে সুভদ্রাই তেতিয়া চেতনা পাইছিল তাই উচুপি উচুপি কান্দি কৈছিল দেহটো বঙালে চোৱা কৰিলে যেতিয়া আৰু থাকি কি কৰিম ফুকনে ক'লে মাইকী মানুহ মাহেকে মাহেকে চোৱা হয় চোৱা গ'লে আকৌ পবিত্ৰ হয় দেহাটোনো কি কিন্তু আত্মাটোতো পোৱা নাই বঙালতে সুভদ্রাই পোন্ধোৱাকৈ ফুকনলৈ চাই ৰল তেওঁৰ কথাষাৰত চুলি মানুহ বিশ্বাস নকৰিলে গাঁৱৰ কথা নগৰৰ মানুহে নুবুজে নহয় ফুকনৰ কথাবোৰ পাতল ফুকনে নিজেই আকৌ ক'লে তুমি চাগৈ মোৰ কথাবোৰ শুনি আচহুৱা যেন পাইছা আচলতে নহয় ৰামচন্দ্ৰই সীতাক উদ্ধাৰ কৰিও দেখোন সন্দেহ কৰি তেওঁক এৰি দিব খুজিছিল ৰামচন্দ্ৰই সাধাৰণ পুৰুষ মানুহৰ দৰেই ভাবিছিল ৰাৱণে কিজানি সীতাৰ দেহ চোৱা কৰিলে গতিকে তেওঁক গ্ৰহণ কৰা অন্যায় সীতাই তেতিয়া ক'লে মোৰ দেহটো ৰাক্ষসে স্পৰ্শ কৰিছে কিন্তু হৃদয়খন কৰা নাই হৃদয়খন তোমাৰ এতিয়াও দেহটো বঙালে স্পৰ্শ কৰিছে তুমি কি কৰিবা আত্মাটো চোৱা নহয় সুভদ্রাই কলে বারপুজিয়া গাঁৱৰ ৰাইজে কত এইবোৰ বুজিব মোকে আৰু মাকে এঘৰীয়া কৰি থব ফুকনে কলে তেতিয়া ৰাইজৰ অন্যায় হব সুভদ্রা কিন্তু নিমাতে ৰল মই তেতিয়াও তাইৰ গাৰ পৰা গুণটো পাইছিলোঁ
অত্যাচাৰৰ গোন্ধ। তাই মোৰ মুখলৈ চাই আকৌ সিফালে মুখ ঘূৰাইছিল। তাইৰ দুখত মোৰো মোৰ যেন লাগিছিল। দেহিয়ৈ গোলাপ ফুলটি যেন কোনোবাই মোহাৰি পেলালে। মানিক বৰাই ক'লে, সিহঁতে এনেকৈ আমাৰ ভালেমান গাভৰুক নষ্ট কৰিছে। এই গাভৰুবোৰৰ কথা ভাবিলে মোৰ ৰাতি টোপনি নাহে। ইহঁতক কোনে বিয়া কৰাব? ধনপুৰে ক'লে, সুভদ্ৰাক কিন্তু মই কৰাম। তাই এতিয়া আশ্ৰমতে আছে, এতিয়া দেহত আৰু ঘূণ নাই। মানিক বৰা আচৰিত হ'ল। তোৰ হ'ব পাই ধৰ্মলৈ ভয় নাই? কলি বাইদেৱে কৈছে সুভদ্ৰাক তেওঁ আশ্ৰমতে ৰাখিব। আন্দোলন শেষ নহয় মানে তাৰপিছত আমাৰ বিয়া হ'ব, অৱশ্যে যদি জীয়াই থাকোঁ। ভিভিৰামে ক'লে, গা বচাই চলিব জানিলে সহজে নমৰ। তোক কিন্তু নখলাগি নোৱাৰিলোঁ। নবৌৱেকৰ কলি নে নাই? ক'লোঁ, নবৌৱে ভাল পোৱা নাই, নেপালেহিবা। তিনিও নীৰৱ হ'ল। মানিক বৰাই ক'লে, বেবেজিয়াৰ দলঙত বোলে পুলিচে গুলিয়াই তিনিটা মাৰিলে, সঁচা নেকি? ধনপুৰে ক'লে, সঁচা। সেইদিনা আকৌ মই ডাক্তৰৰ ওচৰত গৈছিলোঁ। গৈছিলোঁ মানে ৰাতিটো তাতে থাকোঁ। বাইদেৱে শুনা খবৰ দি থাকে, খবৰ কাগজৰ খবৰো দিয়ে। কিছুমান চিঠি ওলাইছে জয়প্ৰকাশ নাৰায়ণৰ, কিছুমান আন আন নেতাৰ। সেইবোৰত লিখিছে আন্দোলন চলাই যাব লাগিব, অসমত গৰিলা বাহিনী কৰিবলৈ কৈছে। গোস্বামীয়ে চিঠিবোৰ তেওঁলৈ দি পঠিয়াইছিল আমাক দিবলৈ। কোনে দিয়ে জান? সেই ফুকনে। মানুহটো ঠিকাদাৰ যদিও হৃদয়খন আমাৰ ফালে, দুটৰ কাম কৰে। আৰু এতিয়া আচল কথাটো কওঁ, সেইদিনা ৰাতি গৈ পাইছোঁগৈহে। বাইদেৱে গলত ক'লে, আজি তই নাহ বুলি ভয়হে লাগিছিল। এখেতে বেবেজীয়াকৈ গ'ল দাৰোগা শইকীয়াৰ লগত, তাতে তিনিটা মানুহক দলঙৰ গুৰিত গুলিয়াই মাৰিলে। মই সুধিলোঁ কিয়? বাইদেৱে ক'লে, দলং ভাঙে বুলি। মই তবধ মানিলোঁ। তাৰপিছত ক'লে, শুন, অলপ সাৱধানে ফুৰিবি, কাগজ পত্ৰ আছে যদি মোৰ ইয়াত থৈ যাবি, বুজিছনে? চি আই ডিয়ে পিয়া পি দি ফুৰিছে, এটা চি আই ডি ইঞ্চপেক্টৰ হেৰাইছে, জাননে নাজানো? মই ক'লোঁ, নেজানো নেজানো। কিনো জান? বাইদেৱে ভেকাহি মাৰি ক'লে, বাৰপূজিয়াৰ ফালেই নে ক'ত এটা চি আই ডিক বোধহয় খতম কৰিছে কোনোবাই খঙৰ ভমকত। তাৰপিছত তেওঁই ক'লে, নকৰিলে পাৰিলেহে, যিটো অত্যাচাৰ, যমৰ যাতনা। সেইদিনা ৰাতি ডাক্তৰ নাহিলেই, ওৰে ৰাতি মোৰ টোপনি নাহিল। বুকুৰ জেপত লৈ ফুৰা গোস্বামীৰ চিঠিখন বাইদেউ কুনি দিলোঁ, ফালি চিৰি পেলালোঁ, কাৰণ আমাৰ মৃত্যুবাহিনীক এইটোহে আদেশ দিয়া আছে, নহয় জানো? ভিভিৰামে ক'লে, অঁ, গুলিয়াই মৰা মানুহকেইটাৰ ভিতৰত এটাৰ নাম হেমৰাম পাটৰ, ইটোৰ নাম কানাই কোচ, কিন্তু ইটোৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই, বোধহয় কোনোবা দেশোৱালী মানুহ। ধনপুৰে ক'লে, অঁ, সেইকেইদিন ওলোৱা নাছিলোঁ, ডাক্তৰো অহা নাছিল তিনিদিন। তিনিদিনৰ মূৰত ডাক্তৰ উভতি আহিছে গাত জ্বৰ লৈ। আহিয়ে আইকনক মাতি ক'লে, আইকন, টাইফয়েড যেন পাইছোঁ। সঁচাকৈ টাইফয়েড হয়, টাইফয়েড মানে সন্নিপাত, বুজিছ ভকত কাইটি? মানিক বৰাই শলাগি ক'লে, অঁ বুজিলোঁ পিতাই, এইটো বেমাৰতে ঢুকাল নহয়, জ্বৰ নেৰে, কমে আকৌ বাঢ়ে, চন্দ্ৰৰ দৰে কলা কলাকৈ বাঢ়ে, কলা কলাকৈ নামে। ধনপুৰে ক'লে, ডাক্তৰ ভিনিহি দেৱে ক'লে ভালেই হ'ল, শইকীয়া পগলা কুকুৰৰ দৰে হৈছে, চি আই ডিটোক মাৰিলে, লাজটো কলমত উটুৱাই দিছে। মানিক বৰাই হঠাতে ক'লে, এইটো কাম কোনে কৰিলে? ধনপুৰে ক'লে, ক'ব নোৱাৰোঁ, বোধহয় মৃত্যুবাহিনীৰ লোকে। ভিভিৰামে হঠাতে আঙুলিয়াই এটা কেঁকুৰি দেখুৱাই ক'লে, সেইখিনিতে সত্ৰখন। তেনেতে 30 বছৰীয়ামান কেৰাচুকা শকতাৱত জালুৱা এটাই কান্ধত জাল পেলাই কাষৰ দলনিৰ পৰা মাছ মাৰি মাৰি উঠি আহিছিল। মানুহ তিনিটা দেখি খুব গম্ভীৰ হৈ ক'লে, ক'ৰ মানুহ, ক'লৈ যায়? ভিভিৰামে ক'লে, কামপুৰৰ পৰা আহিছোঁ, গোসাঁইৰ তালৈ যাওঁ। কোন গোসাঁই? দৈপৰা সত্ৰৰ মহদা গোসাঁই, তেখেতৰতো কামপুৰত সিচ নাই। জালুৱাজনে সন্দেহত প্ৰশ্ন কৰিলে, ন সিচ? ভিভিৰামে ক'লে। জালুৱাজনৰ খালৈটোৱে খৰখৰালে। ভিভিৰামে সুধিলে, কি মাছ পালা? জালুৱাই ক'লে, খৰিয়া পোৱালি দুটা, মাগুৰ চাৰিটা, পিছে বেয়া ঠাইলৈ আহিছে হ'লে, জাগ্ৰত মহাদেৱৰ থান, বেজৰ ঠাই, মিছা মাতিলে মৰণ আছে। ভিভিৰামে ক'লে, যমদূতৰ আকৌ কি মৰণ আছে, গোসাঁইক জানো, চিনি পোৱা? পাওঁ, তেওঁ কংগ্ৰেছৰ সভাপতি। তোমালোক একেপন্থী নেকি? মাছে আকৌ খৰখৰালে। মধুকেওট বোকাত লুতুৰি পুতুৰি হৈ আহিছে, গাত খজুৱতিও ধৰিছে। তদুপৰি ডাঙৰ জোকৰ কামোৰত ভৰি দুটাৰ তেজেৰে ৰাঙলী হৈ পৰিছে। মানিক বৰাই ক'লে, ভৰিত অলপ গোন্ধোৱা বন দি দিয়া। মানিক বৰাই আলিবাটৰ দাঁতিত চাই চাই গোন্ধোৱা বন তুলি
আনি হাততে বাটি ডখেরে হইতে মধু কেউটর ভরিত লগাই দিব খুঁজিলে। হঠাৎ ভরিটো কুচাই মধু কেউটে কলে, তুমি কি মানুহ, ভকতক ভরি চুবলৈ দিব নোৱাৰি? মানিকপুৰে কলে, কোচ তুমি কেওট? মানিকে গোন্ধোৱা বনৰ ৰস মধুৰ হাতত দিলে। সি কোনো ৰকমে হাতখনত লৈ ভৰিৰ তিনি ঠাইত মোহাৰি দি ক'লে, দুইপাৰা সত্ৰ সেই হাবিখন পাৰ হ'লেই পাব, অপূৰ্ব ঠাই। পুৰণি ঋষিমুনিসকলে এনে ঠাইতে আশ্ৰম কৰিছিল, বৰ জ্ঞানী পুৰুষ। পিছে তোমালোকৰ সকাম বা কি? ধনপুৰে ক'লে, তুমি কংগ্ৰেছত আছা নে নাই? ৱা, নেথাকিম কিয়, কংগ্ৰেছত কোন নাই? সেইটো সোধা নাই, মধুকেউতে ক'লে, সোধোতা চাইহে উত্তৰ। চাৰিও এইবাৰ নীৰৱ হ'ল। তাৰপিছত মধুকেউতে ক'লে, তোমালোকৰ হাতত কিবা কাগজ পত্ৰ আছেনে, মানে চিঠি পত্ৰ? অঁ। কোনে দিছে? গোসাঁয়ে দিছে, মধুৰামে ক'লে। তেনেহ'লে ব'লক, এতিয়া বুজিছোঁ আমাৰ প্ৰভুৱে গোসাঁইলৈ চিঠি দিছিল হ'ব পাৰে। ভিভিৰামে ক'লে, দিছিল, বঢ়িয়া কথা। হঠাতে মানিক বৰাই এফাকি পদ টানিলে, নাহি মৃত্যু ভয় ইটো শৰীৰৰ, অৱশ্যে আছে বিচ্ছেদ, নেদেখিব আৰ চৰণ তোমাৰ, ইহে বৰ হৃদিষেদ, ভকতৰ ধন আমাৰ জীৱন, ইহে সংসাৰত সাৰ, জানি ভয় হাৰি তেজিতে নপাৰি, চৰণ আৰ তোমাৰ। মধুৱে ক'লে, এইফাকি কৰ বুলিলে পদ? দশমৰ বনাগ্নি দেখি গোপ গোপীসৱে ভয়তে ত্ৰাহি মধুসূদন চিন্তিছিল। তেতিয়া গুৱা, আপোনাৰ মাতটো বৰ ভাল, মধুকেউতে ক'লে। ধনপুৰে হঠাতে মাত লগালে, এইবোৰ পদ শুনিলে আগতে মনত সোঁত লাগিছিল, এতিয়া গা ৰমৰমকৈ পুৰে। তিনিওটা আচৰিত হ'ল। মধুকেউতে সুধিলে, এওঁ বা কোন? কোনেও মাত নিদিলে। ধনপুৰে ক'লে, ভগৱান থকা হ'লে এতিয়াই আৱিৰ্ভাৱ হ'লহেঁতেন। তিৰোতাৰ সতীত্ব গ'ল, ডেকা ল'ৰাৰ বুকু ফাটিল, বুঢ়া বুঢ়ীয়ে টিকা চোচৰা খালে, দেশৰ মানুহে পাইকাৰী জৰিমনা পৰিছে, এতিয়া কৃষ্ণ কোঠা। আন্ধাৰ নামি আহিল। মানিক বৰাই বিৰক্তিত ক'লে, তোৰ চকু নাই ধনপুৰ, তই অন্ধ? ধনপুৰে ক'লে, আন্ধাৰত সকলোৱে অন্ধ হয়। হঠাতে দবা শংখ বাজি উঠিল, লুংলুঙীয়া বাটটোৰ পৰা নামি যোৱা বিধৱাৰ সেউতাৰ পতিৰ দৰে এটা সৰু বাট, বাটৰ দুয়োদাঁতিয়ে দুজোপা প্ৰকাণ্ড অশোক আৰু বকুল গছ। মধুৱে ক'লে, এই দুডাল প্ৰভুৱে বৃন্দাবনৰ পৰা আনিছিল। মানিক বৰাই সভক্তিৰে সুধিলে, বৃন্দাবনৰ নে? অঁ। তিনিও গছ দুজোপাৰ ওচৰত ৰ'ল। তেনেতে মধুৱে ক'লে, চাওঁ দিয়াচোন চিঠিখন, দিয়া, মই দেখুৱাই আনোগৈ, যাকে তাকে নিবলৈ মানা। ভিভিৰামে কামিজৰ জেপৰ পৰা এটুকুৰা কাগজ উলিয়াই মধুৰ হাতত দি ক'লে, যোৱা, কিন্তু পলম নকৰিবা। ধনপুৰে আৰু এটা বিৰি জ্বলালে। আন্ধাৰে মুধাৰে মানিক বৰাই গছজোপাৰ গাত ধৰি ক'লে, হে কুৰুবক অশোক চম্পা, কহিয়া কথা কৰ অনুকম্পা, মাননিৰি দৰ্প কৰিয়া চুৰ, জানাহা কৃষ্ণ জান্ত কত দূৰ, উবা তুলসী সমিধান দিয়া, তুমি গোবিন্দৰ চৰণ প্ৰিয়া, হে আম জাম বেল বকুল, নাহি উপকাৰী তোমাৰ তুল। ধনপুৰে পিৰি হুপি হুপি ক'লে, মানিক ককাইটি, বকুল তলত ফুলৰ গোন্ধ পাই গোপী হ'বৰ মন নেকি? মোৰ হ'লে এইবোৰ শুনি ভাল নালাগে। মানিক বৰাই পদ খামৰি ক'লে, তোৰ হৈছে অসুৰ স্বভাৱ, এইবোৰ ৰস কেনেকৈ বুজিবি? যতকে চতক দেখা, যাৰ যেন মানৱ আশা, তাৰ অনুৰপশ্যে উদয়, বুজিছতো? ধনপুৰে আৰু জোৰেৰে পিৰি হুপি ক'লে, সেই সুভদ্ৰাক অত্যাচাৰ কৰোঁতে তোমাৰ ভগৱান ক'লৈ গৈছিল?